সকলো বন্ধু বান্ধৱীকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে উৰহীৰ এটি টেষ্টি ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'ব। আৰু যিসকলে মোক আগতেই ছাবস্ক্ৰাইব কৰি মোক সঁহাৰি জনাইছে তেওঁলোকক মোৰ ফালৰ পৰা বহুত ধন্যবাদ জনাই আজি এই ৰেচিপিটো আৰম্ভ কৰোঁ। কেৰাহী এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত নামমাত্ৰ সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিব। ভালকৈ যেতিয়া গৰম হ'ব তেতিয়া তাত শুকান জলকীয়া আৰু পাঁচফোৰণ আধা চামুচ, খুন্দি লোৱা আদা আধা চামুচ দি 30 ছেকেণ্ড সময় ভাজি ল'ব লাগিব। এতিয়া তাত বিলাহীৰ পেষ্ট দি দিব লাগিব 3 চামুচ। তাৰপিছত বিলাহীৰ কেঁচা গন্ধ গুচি যোৱালৈকে ভাজিব লাগিব। এতিয়া হালধি গুড়ি, জিৰা গুড়ি, ধনিয়া গুড়ি আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ দি দিব আৰু তাৰপিছত লৰাই কিছু সময় ভাজিব লাগিব। এতিয়া কাটি লোৱা উৰহীখিনি দি দিব লাগিব আৰু তাৰপিছত উৰহীখিনি মছলাৰ সৈতে লৰাই 2 পৰা 3 মিনিটমান সময় ভাজি ল'ব লাগিব। এতিয়া সোৱাদমতে নিমখ দিব আৰু অলপমান হালধি গুড়ি দি দিব। প্ৰথমতে বেছি দিয়া হোৱা নাছিলে। তাৰপিছত লৰাই পুনৰ কিছু সময় ভাজিব লাগিব। এতিয়া জোখমতে অলপমান পানী দি দিব আৰু পানীখিনি দি ভালকৈ মিহলাই ল'ব। পাঁচ মিনিটমানৰ কাৰণে ঢাকনিখন লগাই দিব আৰু 5 মিনিট পিছত ঢাকনিখন গুচাই ল'ব আৰু পুনৰ ভালকৈ মিহলাই ল'ব। উৰহীখিনি সিজি গ'লে তাত কাটি লোৱা ধনিয়া পাত অলপমান দি দিব লাগিব আৰু ধনিয়া পাতখিনি দিয়াৰ পিছত পুনৰ 2 মিনিটমান সময় উতলাব লাগিব আৰু নমোৱাৰ আগে গৰম মছলা গুড়ি দি দিব লাগিব। গৰম মছলা গুড়িখিনি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব আৰু 1 মিনিটমান সময় উতলাব লাগিব। 1 মিনিট উতলাৰ পিছত গেছৰ জুই নুমুৱাই দিব আৰু নমাই গৰমে আপোনালোকে এই ৰেচিপিটো ভাতৰ লগত পৰিৱেশন কৰিব। মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'ব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ জনালোঁ। পুনৰ এটি নতুন ভিডিঅ'ৰ লৈ উপস্থিত হ'ম। আজিলৈ আহিলোঁ, ধন্যবাদ।